Só parando um pouco de কি হল বুলি কৈছিলে দাদা কি কাম দাদা কি কৰি আছিলে আপোনালোকে দাদা দাদা কি কাম কৰি আছিলে কিহৰ কাম কওকচোন এন আৰ চি কাম এইবাৰ ৰাতি ইয়াতে ইয়াতে এন আৰ চি কাম কৰি আছে অফিচিয়েল কাম হা এইবিলাক কি এন আৰ চি বহি নেকি এইবিলাক এন আৰ চি বহি নেকি দাদা এন আৰ চি কি হয় আপোনাৰ কি নাম কি কাম কৰি আছিলে ইয়াত কি কাম কৰি আছিলে কি কাম কি কাম আপুনি কি হয় ৰ'ব ৰ'ব ৰ'বচোন ৰ'বচোন ক'ত যায় এই বাইদেউগৰাকী কোন আছিলে বাইদেউগৰাকী কোন আছিলে ভিডিঅ' নেকি আপুনি পলাই আছে কিয় আপুনি পলাই আছে কিয় কাৰণে ৰ'ব আপুনি পলাই আছে যে কিয় কাৰণে কিয় এনআৰচি কাম কৰিছিলে নাই এনআৰচি কাম কৰিছে যে আপুনি পলাই আছে কিয় কাৰণে আপোনালোকে অফিচিয়েল কাম কৰিছিলে নাই অফিচিয়েল কাম কৰিছে ঠিক আছে কিন্তু পলাই আছে কিয় কাৰণে আপোনালোকে আমি অহাৰ লগে লগে চবেই আপোনালোকে যে পলাই আছে কোনোবাই গাড়ী লৈ গৈছে কোনোবাই দৌৰি আছে কি তাৰমানে কাৰণ নাই ঠিক আছে ৰাতি কৰিছে অফিচিয়েল কামটো ঠিক আছে আপুনি কোন হয় আপোনাৰ নামটো কি নামটো ক'ব নোৱাৰে নেকি আপোনাৰ আপোনাৰ অফিচিয়েল যদি কামতে আছে তেনেহ'লে নামটোতো ক'ব পাৰে হে তাতে বহি আছিলে এন আৰ চি কাম বুলি কৈছে তেতিয়া আপোনালোকে এন আৰ চি কাম বুলি ক'লে আপুনি তাতে বহি আছিলে মই চিনি নাপাওঁ বাইদেউগৰাকী কোন আছিলে ন মই চিনি নাপাওঁ আপোনালোকতো একেলগত আছিলে একেলগে এটা ৰুমত বহি আছে।